Welcome to NLTV sok manulaga was. Itian NLTV kan rail gate flyover bridge niji da aikina se. Ari yade aikina daga do. Abnian ke for the past few months pe idu yade nala banala upper da abnian ke update ti dekishe. Aru ajibi idu complete hushna hone idu la upper da update do bole aikina se. Aru apni kan mula pexai de dikole parashina idu nala do. Pui la aikina ta gishe inakai condition de ase aro itu nala banawli karni mati to khundi kina ase holibe apni khan tikode parashina mu cameraman ke request kriti ase yate to public khan ba chapra yate pikai dikina ase aro inaka chapra pikai dia bai pani to aramba flow nokuri kina rainy season de public khan ekda nijor duk pai chai aro itu chapra to sai hisabte to osore to thaka tokon khan ba pikai sina yate public pa aha jao gram ba pikala ase ko na pari holibe political maika khan ekla ami khan bishi tiki pai ase aro apni khan tikule parashina itu nala bi panado itia ba start kran hoy oli olop muina do huse hoye bi ita tak pi sai sabte do kamdit hwa nai aro pula kinaka rakhi kina ase ita bi inakai ase ahi bi aro aki dibi chai kina sai sawo ইতি আমনি গান ভিজুয়াল টিভি টিকা আছেনা আমি গান সাইকেনা জাদাম দে ইতু নালা তো পানা ন হই বি ন হই হলিবি পানা তো পানা ইসি হলিবি ইতি তাক পি কমপ্লিট হোয়া নাই আর ইতু নালা পানা ওলি স্টার্ট হোয়া দো ইতি স্টার্ট হোয়া ন হই হলিবি অল অফ মান্থস পেক ইতু নালা পানা ওলি তো স্টার্ট হুই গিনা আছে আর ইতু না পুলাবি ইতু রাস্তা তো ছুটুই তে গিছে আর ইতু নালা পানা ওলি কানে তাহান মাটি কুন্দি গিনা রাস্তা তো বেশি ছুটুই না কনজাস্টেড হুই যাইছে আর আমি সবে জানি ইতু রাস্তা নিকলেট হোয়া দো ইতু রাস্তা বিয়া দো আজিকালি নুইন পিছি চাউল বা এইটো ৰাস্তাটো বিয়া হৈ কিনে আৰু ইয়াতে পাব্লিক খান অহা যা গুৰুলৈ লাগি বেছি দিগদাৰ পাই যায় আৰু এনেকুৱা নালাটো আপুনি খান পানাও কিনা মাটিটো খুন্দি কিনে আছে হ'লেও আপুনি কমপ্লিট কৰা নাই গুচি গুলিটো ইয়াতে থকা পাব্লিক আমি বেছি দিগদাৰ পাই আছে আৰু এইটো কিলা নুইনা আগতে আপুনি খান তিখা আছে না আপুনি খান এইটো নালাটো কমপ্লিট কৰা নাই গুলিটো ইয়াতে ওচৰতে থকা পাব্লিক খান নহ'লেবি শ্বপকিপাৰ্ছ খান বা থকা নাচাপৰা এনেকুৱা নালাতে পিকাই দিবলৈ আছে আৰু এইটো পাই আমি খান লগা তিমাবোৰ শ্বেয়াৰ লেতেৰা হ'ব নহ'লেবি ৰেইনি ছিজন দে আঁকি দিবি কোৱা নিচিনা পানীটো ফ্ল' বা নাযায় কিনা এইটো চাপৰা পাই পূৰা পানীটো ফ্ল' কৰি দি কিনা ৰাস্তাটো পানী পূৰা দে আহি কিনে ৰেইনি ছিজন দে এইটো জেগা দিবি এটা এফেক্টেড এৰিয়া আছে পানী জমা হ'লে লাদো এইটো কাৰণে মই কোন কণ্ট্ৰেক্ট এইটো নালা বানলি দা লৈ কিনা আছে মৰম পৰা আপুনি এইটো নালাটো যদি পানী দিলে পালো কিন্তু গুলিটো ইয়াতে অহা যাওঁ কৰা পাব্লিক খান বেছি দিগদাৰ পাইছে আৰু এইটো কিলা নৈ কিনা এইটো ৰাস্তা বি একবাৰ চাই দিলে বেছি পালো নাগালেণ্ড টিভি খান সদায় এইটো ৰাস্তাৰ ওপৰতে আপুনি আনকে নিউজ কভাৰেজ খান দি দেগে হলিবি আপুনি আনবি ভিজুৱেল চিটি গুলি পাৰা আছে না এইটো ৰাস্তাটো নালা বনাই দিয়া বিচাৰি এতিয়াতো বেছি ছুটি হৈ দিছে আৰু দুইটা গাড়ী বি হাৰ্ডলি অহা যাওঁ কৰি আৰু এইটো ৰাস্তাটিতো গাড়ী কাৰণ এইগিলা নুই কিনা পাব্লিক আমি পাই ফুটবি পেৰা আমি বেছি টিকি পাই এইটো কাৰণে মৰম বা এইটো ৰাস্তা বি একবাৰ চাই দিলে পালো কেলে কৰিতো আমি চবেই জানা আছে না এইটো পাৰ্মা কেম লগা ব্ৰিজটো ভাঙাই দিয়া বিচি দি তো বেছিভাগ ৰাস্তা কাৰণ ওৱান ৱেগিলা হৈ কিনা আছে আৰু ট্ৰেফিক জাম হোৱা বি আমি বেছি টিকি পাই তো পাব্লিক খান এনেকুৱা ডাঙৰ ডাঙৰ গাড়ী কাৰণ স্পেচিয়েলি ডাঙৰ ডাঙৰ কাৰণ গাড়ী বিৰাটো ৰাস্তা বি বিয়া কৰি দিয়ে আৰু এইটো ৰাস্তা নাপানাই কিনে ৰাখিছোঁ গুলিটো আৰু এইটো ভাল নুই না আৰু বিয়া বিয়াই হৈ কিনে যাওঁ এইটো কাৰণে মৰম বা এইটো ৰাস্তা বি বনাই দিলে ভাল হ'ব আৰু এইটো নালা বি চুলি খতম কৰি দিলে ভাল হ'ব কিনা জনাই দি আছে আৰু ইনা হৈছে গুলিটো তিমাপুৰী থকা চিটিজেন্স খান কাৰণে বি বেছি ভাল হ'ব কিনা জনাই দি আছে তো আজিকালি ইমানেই আৰু ইনা নিউজ আৰু আপডেট জানি দেখিবলৈ চাই থাকিবি NLTV মই চি ৰিপৰ্টাৰ মই লং পম উইথ মাই ভিডিঅ' জাৰ্নেলিষ্ট অফ আই মি Nagaland TV, Sop Manulaga Awas. Watch us live on Jio TV and on your television sets as well. For Dimapur viewers, we are on channel number 994 in Global Chapter, and Kohima and Mokokchung viewers, switch to channel number 138 on Hornbill Digital. For all news and updates, follow us on Facebook, Instagram, YouTube, and Twitter.